গুড মৰ্ণিং গাইজ, হেভ এ নাইচ ডে'। আপোনালোক সকলোৰে দিনটো আজি শুভ যাওক। আজি মই মোৰ ৰাতিপুৱাটো আৰম্ভ কৰিছোঁ একাপ গৰম পানীৰে। গৰম পানী খোৱাটো খুবেই ভাল অভ্যাস। ৰাতিপুৱা সময়ত এগিলাচ গৰম পানীৰে দিনটো আৰম্ভ কৰিব, দিনটোলৈ ভাল যায়। কেৱল গৰম পানী বুলিয়েই নহয়, আপুনি ঠাণ্ডা পানীৰেও আপোনাৰ দিনটো আৰম্ভ কৰিব পাৰে। মই গৰম পানীৰে আৰম্ভ কৰিছোঁ আজি দিনটো। আলিৰ পৰা নিউজ পেপাৰ আৰু গাখীৰ আহিলে, তাকে লৈ ল'লোঁ। নিউজ পেপাৰ হাতত আহিলে আপোনালোকে পোনপ্ৰথমে কি চায় বাৰু? নিশ্চয় আপোনালোকে বাতৰিয়ে পঢ়ে বাৰু, কিন্তু মই আকৌ ৰাখিহে চাওঁ। মানে সৰুৰ পৰাই এইটো অভ্যাস আৰু। স্কুল যোৱাৰ সময়ত যেতিয়া নিউজ পেপাৰ এখন আহে, তেতিয়া প্ৰথমতে আজিৰ দিনটোতনো কি আছে এইটোকে চাওঁ। বহুতে ৰাখিত বিশ্বাস নকৰে বাৰু, কিন্তু মই বিশ্বাস কৰোঁ, সেইটো কাৰণে মই চাওঁ আৰু কি আছে কি নাই আজিৰ দিনটোত। এতিয়া ভিতৰত যাওঁ, ফ্ৰেছ হৈ লওঁগৈ, তাৰপিছত পুনৰ আপোনালোকক লগ পাই আছোঁ। গা চা ধুই মেলি আজৰি হৈ গ'লোঁ আৰু এতিয়া মোৰ ড্ৰেছ দেখি পিনে আপোনালোকেতো গম পাইছেই যে এফালে যাবলৈ লৈছোঁ। বৰ ধুনীয়া জেগাডোখৰ, জেগাডোখৰ কথা শুনিয়ে আহি আছোঁ আৰু বহুত দিনৰ পৰা, কিন্তু যোৱাহে হোৱা নাই এতিয়ালৈকে। তো আজি পিটিককেনে মোৰ লগৰ কেইজনীমানে ফোন কৰিলে, বোলে সিহঁতিও সেইডোখৰ জেগালৈ আহিছে, সেইটো কাৰণে ভাবিলোঁ ময়ো গৈ আহোঁ। আৰু যাবলৈ ওলাইছোঁ যেতিয়া ভাবিলোঁ যে আপোনালোককো সেই ঠাইডোখৰ দেখাই দিওঁ, তেতিয়াহ'লে বলক আমি চাই আহোঁগৈ সেই জেগাডোখৰ। এতিয়া পাইছোঁ হৰথা পুখুৰী। আপোনালোকক যে যোৱাটো ভিডিঅ'ত লৈ আহিছোঁ এইখন হৰথা পুখুৰী গেটখন। ৰাস্তা বেয়া, আজি ৰাতিপুৱা বৰষুণ আহিছিল বাবে এতিয়া পানী হৈ আছে। দেউহাল আমি পালোহি, আহোম দিনৰ দেউহাল হয় এইখন। পোনপ্ৰথমতে মই আপোনালোকক জনাই দিওঁ যে মই আপোনালোকক যিবোৰ জেগা দেখাম তাৰ কেৱল থুলমূল আভাস কিছুহে দিম। বৰ বেছি মই বহলাই একো নকওঁ, কেৱল আপোনালোকক সেই জেগাডোখৰ চাৰিওফালৰ দৃশ্যটো আৰু কেনেকুৱানো প্ৰকৃততে দেখিবলৈ, সেয়াহে মই আপোনালোকক দেখাম। মোৰ ভিডিঅ'বিলাকত কেৱল আপোনালোকে এডোখৰ জেগাৰ প্ৰাকৃতিক সৌন্দৰ্যতাটোহে দেখিবলৈ পাব। ইয়াৰ চাৰিওফালৰ পৰিৱেশটো এবাৰ এবাৰ দেখাই দিছোঁ আপোনালোকক। সেইবোৰ মানুহ আহিয়ে আছে, সবফালে গছ গছনি। সেইটো এটা জিৰণি চৰা। মোৰ আমলখি গছ আৰু এইটো হৈছে ৰাজকোঁৱৰ ভৱন। উমা ৰাজকোঁৱৰ ভৱন
চাৰিওফালে কেৱল গছ আৰু গছ। ইয়াত এনেকৈ বেঞ্চ দি দিছে বহিবৰ বাবে। গৈ আছোঁ, বহুত ওখ। ওপৰলৈ উঠিব লাগিব আৰু অলপ কষ্ট কৰিব লাগিব যদি ধুনীয়া চেনেৰি এডোখৰ চাওঁ বুলি কয় আপোনালোকে। সবফালে বাগান। সেই তাত তলতে ৰাখিব লাগিব স্কুটি। এইখন আধা আহোঁতে অৱস্থা বেয়া। এতিয়া আৰু বাকীখিনি ইমানখিনি আছে, হালাত একদম খারাপ। কিন্তু দেখিবলৈ সঁচাকৈ ধুনীয়া জেগাডোখৰ। অ' মাই গড, লুক এট দিছ ভিউ গাইজ। কি ধুনীয়া পৰিৱেশ, কেৱল সেউজীয়া আৰু সেউজীয়া। সেউজীয়াৰ মাজত ইমান ধুনীয়া এডোখৰ জেগা আমাৰ চৰাইদেউ জিলাত আছে। আপোনালোক গাইজ প্লিজ আহিব চাবলৈ, খুবেই ধুনীয়া এডোখৰ ঠাই। চক গাইজ, ইমান ধুনীয়া ভিউটো পাবলৈ কিমান তলৰ পৰা ওপৰলৈ উঠি আহিব লাগে। অৱস্থা কিন্তু বেয়া হৈ গৈছে, মোৰ মাততে আপোনালোকে বুজিবই পাৰিছে চাগে। চক, এতিয়াও কিমানখিনি আকৌ ওপৰত উঠিবলৈ আছে। বহুত ওপৰত আহি গ'লোঁ আৰু অলপে বাকী আছে বাৰু, কিন্তু মই ইয়াতে গছ এজোপা পালোঁ। এইজোপা অলপমান ৰুই দিছোঁ ইয়াতে। একেবাৰে অৱস্থা বেয়া হৈ গৈছে সঁচাকৈ কৈছোঁ। এইডোখৰ জেগাত আপুনি যদি আহে, যিমানেই ফিটনেছ ফ্ৰিক নহওক কিয়, অৱস্থা সঁচাকৈ বেয়া হ'ব মোৰ মতে আৰু। এতিয়া ফাইনেলি আমাৰ লোকেশ্যনটো পালোহি আৰু বহি আছোঁ। ইমান দূৰ উঠি মেলি আহিলোঁ আৰু অকণমান জিৰাই লৈছোঁ। আপোনালোকক ফাইনেল ভিউটো দেখাই দিছোঁ ৰ'ব, মানে ওপৰৰ পৰা তলখিনি কেনেকুৱা দেখায় চাৰিওফালে এবাৰ দেখাই দিছোঁ। There's not much to do when all I can is thinking about you, not doing well. Don't know where you are, 'cause you're not here. It's been way too long. If I could lay down beside you, I would, I would. When nothing really matters, that's all I wanna do. লেংকুৰিৰ প্ৰায়ভাগ ভিউজ আপোনালোকক মই আজি দেখালোঁ আৰু যদি ভালকৈ চাবলৈ হয় তেতিয়াহ'লে আপোনালোক নিজে ইয়ালৈ আহিব, আহি পিনে চাব আৰু, কাৰণ নিজে চোৱা নিচিনাটো হ'ব নোৱাৰে। এতিয়া বহুত দেৰি থাকিলোঁ, এতিয়া যাওঁগৈ আৰু ঘৰলৈ লাহেকৈ। বাকী আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে শেষ কৰি দিওঁ, নহ'লে বেছি দীঘল হৈ যাব। গতিকে আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, আৰু লগতে যদি ভাল লাগিলে ভিডিঅ'টো চাই তেতিয়াহ'লে লাইক কৰিব। আপোনালোক নতুন যদি চেনেলটো তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব।